তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰো। তোমাৰ কণ্ঠ বিয়পি আছে মোৰ আইৰ আকাশত, বতাহত, বুঢ়া লুইতৰ উত্তাল বুকুত, ধনশিৰিৰ ৰেচমা বালিত, বুঢ়ী দিহিঙৰ ধবল ঘাটত, দিখৌৰ তাম্বৰঙীয়া ঢলত, লখিমপুৰৰ ৰঙা নদীৰ ৰিহাৰ আসনত, জগলীয়াৰ সোণালী পানীত। ভূপেন দা, তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰো। ক'ত জন্ম হ'ল এই কণ্ঠৰ? কৰ্দমত নে অমৃতত? নাই, এয়া মোৰ প্ৰশ্ন নহয়। কিন্তু কেনে কণ্ঠ এয়া, যি কণ্ঠই অমৃত হৈ স্পৰ্শ কৰে মোৰ জন্মভূমিৰ অগণন হৃদয়ক? এয়া কেনে কণ্ঠ, যি কণ্ঠই হৃদয়ৰ গহ্বৰত সোমাব জানে কিন্তু নাজানে ওলাই অহাৰ পথ? মই জানো হৃদয়ক জয় কৰা নাযায় বুদ্ধিৰে নাইবা বাৰুদ আৰু ৰাজনীতিৰ চমৎকাৰ খেলেৰে। হৃদয় জয় কৰা যায় সেই কণ্ঠেৰে, যি কণ্ঠৰ উৎস হয়তো ত্ৰাস আৰু যন্ত্ৰণাত ধৰফৰ কৰা বলিশাললৈ নিয়া পহুৰ হৃদয়ৰ গোপন হাহাকাৰত। যি কণ্ঠৰ জন্ম হয়তো অগণন জনগণৰ ক্ষোভ আৰু বেদনাৰে চিৰাচিৰ হোৱা হৃদয়ৰ গোপন কক্ষত। না, এইবোৰ কথা মই নাজানো। জানো মাথো এটা কথা, ভূপেন দা, তোমাৰ কণ্ঠ অবিহনে মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰো। মানুহৰ নখৰ আচুৰে ৰক্তাক্ত কৰা, বাৰুদৰ ধোঁৱাই ধূসৰিত কৰা, সন্দেহ আৰু ত্ৰাসৰ অগ্নিয়ে ভস্মীভূত কৰা মনৰ এই আকাশক তোমাৰ কণ্ঠই দিয়ে মুক্তিৰ মমতাময় শিহৰণ। এই কণ্ঠত আশা আছে, আছে মানৱ প্ৰেমৰ এক ব্যাকুল আহ্বান। ভূপেন দা, তোমাৰ কণ্ঠ এই যুগৰ কণ্ঠ, বতাহত উৰি থকা এই যুগৰে শুকুলা ধ্বজা। এই শুকুলা ধ্বজাৰ তলত আছে মোৰ জন্মভূমিৰ শত শত জনগণ। ভূপেন দা, তোমাৰ কণ্ঠ, যি কণ্ঠ হৃদয়ত সোমাব পাৰে কিন্তু নাজানে ওলাই অহাৰ পথ। ভূপেন দা, তোমাৰ কণ্ঠ অবিহনে মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰো আঁকিব। ভূপেন দা।